নিশ্চয়কৈ চিপাঝৰত সংঘটিত হৈছে এক মৰ্মান্ত্ৰিক হত্যাকাণ্ড যি ঘটনাক লৈ ইতিমধ্যে সমগ্ৰ চিপাঝৰতে চাঞ্চল্যই বিৰাজ কৰিছে উল্লেখ কৰিব লাগিব শশাংক শৰ্মাই নিজৰ পিতৃ মাতৃক আচলতে দাৰে আঘাত কৰি ইতিমধ্যে পিতৃৰ মৃত্যু হৈছে যোৱাকালি সংঘটিত হৈছিল এই ঘটনাটো আৰু এইখন ঘৰতেই আচলতে সংঘটিত হৈছিল সমগ্ৰ ঘটনা আৰু উল্লেখ কৰিব লাগিব আচলতে এটা ডি এ চলাই আৰু একাপ চাহৰ কাৰণে এই ঘটনা সংঘটিত হৈছিল যাৰ কাৰণে আচলতে পিতৃক পুত্ৰই দাৰে খপিয়াই আচলতে হত্যা কৰিবলৈ কৰা বুলি ইতিমধ্যে জানিব পৰা গৈছে ইতিমধ্যে পিতৃৰ মৃত্যু হৈছে মাতৃ গুৰুতৰভাৱে আহত ইতিমধ্যে গুৱাহাটীৰ গুৱাহাটী চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে আমাৰ লগত আছে গাঁৱৰ লোকসকল আছে গাঁও প্ৰধান আছে আমি গাঁও প্ৰধানৰ ওচৰলৈকে যাম প্ৰথমতে ঘটনাটো হৈছিল কি আমি জানিব পৰা মতে আচলতে এটা ডি এ চলাই আৰু একাপ চাহৰ কাৰণে এই ঘটনাটো সংঘটিত হৈছিলে ঠিক তেনেকৈ ময়ো শুনিছোঁ মই সেই সময়ত আচলতে প্ৰেজেণ্ট নাছিলোঁ ইয়াতে মানে এটা একাপ চাহ আৰু এটা ডেছলাই খাটিৰ কাৰণে মানে ঘটনাটো উদ্ভৱ হোৱা বুলি গম পাওঁ ডেছলাই ঘাটিটো নিবা হওঁতে দেউতাকে এনেও শশাংক শৰ্মাক ডগা মাৰি দিছিলে ডগাটো মাৰি দিয়াৰ পিছত শশাংক শৰ্মাক তাৰ আগত মানে দাৰেও ঘপিয়াইছিলে ইন্দ্ৰকান্ত শৰ্মাই ঘপিওৱাৰ পিছত তাৰমানে সি অধৈ্য হৈ ৰ'দেৰে কোবাইছে ৰ'দাৰে গবাই ৰদাৰে ৰদাৰে গোবাইছে মানে ইন্দ্ৰকান্ত শৰ্মাক দেউতাকক দেউতাকক মাককো মাকক কোবাইছে তাৰমানে দেউতাকক মাৰোঁতে নাকে ধৰিব আহিলে আহোঁতে মাকক কোবালে এতিয়া দুয়োজন তাৰমানে এই দুটিও পত্নী আৰু মানে মাহীমাক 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 যদিও অৱহেলা কৰা নাছিলে সিহঁতক আমি ভালকৈ জানো এইটো তৎসত্বেও মানে আগৰ পৰা মানে কিছুমান পাৰিবাৰিক মানে সিহঁতৰ কণ্ডল আছিলে সেই কণ্ডলৰ পৰা ইমানখিনি পাইছেগৈ আৰু এতিয়া নিশ্চয়কৈ ৰাতিপুৱা একাপ চাহ বিচাৰিছিল পুত্ৰই আচলতে এই চাহকাপ নিদিয়াৰ কাৰণেই এই ঘটনা সংঘটিত হৈছিল আচলতে ইতিমধ্যে গাঁওপ্ৰধানে উল্লেখ কৰিছে ৰ'দেৰে আচলতে পুত্ৰই নিজৰ মাতৃ আৰু নিজৰ পিতৃক আচলতে আঘাত কৰিছিল আৰু আঘাত কৰাৰ পিছতে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱা পিতৃ মাতৃকা এইখন ঘৰৰ পৰাই আচলতে মঙ্গলৈ অসামৰিক চিকিৎসালয়লৈকে লৈ যোৱা হৈছিল তাৰপিছতেই যিহেতু উন্নত চিকিৎসাৰ কাৰণে গুৱাহাটীলৈকে প্ৰেৰণ কৰা হৈছিল বুধবাৰে অৰ্থাৎ যোৱাকালিৰ দিনটোত আৰু গুৱাহাটীলৈকে প্ৰেৰণ কৰাৰ পিছত আজি জানিব পৰা গৈছে ৰাতিপুৱা প্ৰায় ছয় বজাত আচলতে পিতৃৰ মৃত্যু হৈছে মাতৃ এতিয়াও আচলতে গুৰুতৰভাৱে যিহেতু আঘাতপ্ৰাপ্ত হৈছিল মাতৃ ইতিমধ্যে চিকিৎসাধীন হৈ আছে গাঁৱৰ আৰু লোক আছে আমি কথা ক'বলৈ চেষ্টা কৰিম যি ঘটনাক লৈ সমগ্ৰ অঞ্চলজুৰি চাঞ্চল্যই বিৰাজ কৰিছে উল্লেখ কৰিছোৱে যে মাত্ৰ একাপ চাতিপুৱা একাপ চাহ আৰু এটা দিয়া চলাই কাৰণেই সমগ্ৰ ঘটনাৰ সংঘটিত হৈছিল যাৰ কাৰণে নিজৰ পিতৃক আচলতে পুত্ৰই ৰ'দেৰে আক্ৰমণ কৰিছিল অকণমান আহিব

আমিতো বিশেষ গম নাপাওঁ আমি এইখন গাঁৱৰে হয় হয় কিন্তু ঘটনাটো কালি আমি গম পাইছোঁ কিন্তু ইমান ইমান ডিটেইলছটো গম নাপাম আৰু হয় এই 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 ঘটনাটোক লৈ আচলতে এইটো বিৰূপ প্ৰতিক্ৰিয়া হৈছে চবৰে মাজত যিহেতু পুত্ৰই এই পিতৃক আচলতে ৰ'দেৰে ক'ব লগা হৈছে এই ধৰণৰ ঘটনাই কিন্তু পৰিৱেশ বিনষ্ট কৰে হয় হয় এনেকুৱা ঘটনাই পৰিৱেশ এতিয়া ছেকেণ্ডটো যে হৈ যাব নহ'ব তাৰ কোনো মানে নাই ঠিক তেনেকুৱা আকৌ নহ'বালৈকে আমি ভাবোঁ যে এনেকুৱা ঘটনাও নহওক পিতৃ হত্যা নহওক মাতৃহত্যা নহওক সেইটোৱে আমি ভাবিছোঁ আৰু এই গাঁওখনত আৰু এই অঞ্চলৰ গোটেই ঔল অসম সৰু অসমতে যাতে এনেকুৱা ছেকেণ্ড টাইম নহয় তেনেকুৱা আমি আশা কৰোঁ আৰু এই ঘটনাটোক লৈ কিন্তু ৰাইজে কিন্তু গৰিহণা দিছে কিন্তু হয় হয় সেইটো গৰিহণা দিয়ে উপায় নাই কি কৰিম নিজৰ নিশ্চয়কৈ কৈছোঁৱেই যে সমগ্ৰ ঘটনাক লৈ ইতিমধ্যে অঞ্চল জুৰি চাঞ্চল বিৰাজ কৰিছে ইতিমধ্যে কৈছোঁ যে পুত্ৰ শশাংক শৰ্মাই ইতিমধ্যে আত্মসমৰ্পণ কৰিছে আৰক্ষীয়ে সমগ্ৰ ঘটনাই তদন্ত অব্যাহত ৰাখে তেনে সময়তে কিন্তু পিতৃৰ মৃত্যু হোৱাৰ পিছতে এতিয়া সমগ্ৰ ঘটনাক লৈ পেলাই অঞ্চল জুৰি এক হোকোড সাল কোটে সান্ছেলো বিরাস করিছে